এতিয়া চোৱা তোমালোকে প্ৰায় বহু কেইজনে মোক ফোন কৰিছে হোৱাটছআপতো মেছেজ কৰিছে স্যাৰ আমাৰ এটা ডাঙৰ প্ৰব্লেম হৈছে 4টা 5টা কোৱেশ্যন কৰাৰ পিছত কিবা কাৰণত আমাৰ বেক সুইচটো টিপা গ'ল এক নম্বৰ কথা দুই নম্বৰ কথা আমাৰ অটোমেটিক্যালি লগ আউট হৈ গ'ল এতিয়া এই সমস্যাটো অকল তোমালোকৰে নহয় অসমৰ বহু ছাত্ৰ ছাত্ৰীৰ এই সমস্যাটো হৈছে কাৰণ সাৰ্ভাৰটো আজি আমাৰ যেটো পোৰ্টেল এপ্লিকেশনটো একেবাৰে কাম নকৰা হৈ গৈছিল ইৰ'ৰ তাৰপিছত নট মেচিং এনেকুৱা বিভিন্ন ধৰণৰ প্ৰব্লেমৰ সৃষ্টি হৈছিল গতিকে তোমালোকে ইয়াৰ কাৰণে বহুতে মোক সুধিছা যে কি স্যাৰ আমি ফেল কৰিম নেকি এতিয়া চোৱা এই ইন্টাৰনেল এসেসমেন্টটো তোমালোকৰ কিহৰ কাৰণে ভালদৰে বুজি লবা এই ইন্টাৰনেল এসেসমেন্টটো তোমালোকৰ কিহৰ কাৰণে হৈ আছে তোমালোকৰ যে হাফ ইয়াৰলি এক্সামিনেশন হৈ গ'ল হাফ ইয়াৰলি এক্সামিনেশনৰ 90 মাৰ্কছৰ এক্সাম হ'ল আৰু এই 90 মাৰ্কছৰ এক্সামৰ 10 মাৰ্কছ ইন্টাৰনেল এসেসমেন্ট আগতে তোমালোকক স্যাৰ বাইদেউ সকলে কিবা লিখিব দিছিল বা কিবা প্ৰশ্ন সুধিছিল এইবাৰ হেতু এপ্লিকেশনৰ জৰিয়তে হ'ল যিসকলৰ এপ্লিকেশনৰ জৰিয়তে হোৱা নাই সেই সকলৰ অফলাইন দিছে এটা কথা হ'ল যদি তোমালোকে এপ্লিকেশনটো ভালদৰে চলাব বা নাজানি চিনিলা বা চলোৱাত অসুবিধা আছিল তোমালোকে অফলাইন দিব লাগিছিল মেইন কথা এই তোমালোকে তো দিয়ে দিলা অনলাইনে কৰিলা এটা সমাধানটো কি অলপ আগতে মোক ফোন কৰিছে এজন ছাত্ৰই যে কি স্যাৰ মোৰ 4টা মোৰ ভন্টিয়ে যে কি মানে এনেকৈ কৈছে স্যাৰ মোৰ ভন্টিয়ে 4টা কোৱেশ্যন দিয়াৰ পিছত এই মানে আৰু ইৰ'ৰ দেখুৱালে দেখাৰ পিছত আমাৰ মানে আৰু আগবাঢ়িব নোৱাৰিলো তেতিয়া অটোমেটিক্যালি বেক কৰা গ'ল গুচি গ'ল 4টা প্ৰশ্ন দিলে এতিয়া তেও সুধিছে মই আকৌ অফলাইন দিব পাৰিনে নহয় অফলাইন তুমি দিব পাৰিলেও তোমাৰ নম্বৰ সেভ নহব কিয় কাৰণে কাৰণ অনলাইনত যেতিয়া এই পৰীক্ষাটো এন্ট্ৰি হবা হোৱাৰ লগে লগে তুমি 4টা প্ৰশ্ন দিছা মানে আউট অফ 20 তোমাৰ 4টা প্ৰশ্ন উত্তৰ দিয়া হ'ল কিন্তু এই যে সমস্যাটো সৃষ্টি হৈছে ইয়াৰ সমাধানো নিশ্চয় থাকিব লাগিব অসমৰ যিমান বিলাক ছাত্ৰ ছাত্ৰীয়ে দিছে তাৰে বহু ছাত্ৰ ছাত্ৰীৰ এই সমস্যাটোৰ সমাধান মানে সন্মুখীন হৈছে গতিকে তোমালোকে ভয় কৰিব নালাগে বহুতে ভয় কৰিছা নাৰ্ভাছ হৈছা ফেল কৰিম নেকি নো এটো কথা নহয় ইয়াৰ সমাধান সেবাই উলিয়াব কাৰণ যেহেতু ইন্টাৰনেল এসেসমেন্টত পাস কৰিবৰ কাৰণে 3 মাৰ্কছ লাগে আউট অফ 10 তোমাক 3 মাৰ্কছ লাগে গতিকে কিবা কাৰণত তুমি বোলে 3 মাৰ্কছ নাপালা মানে 3 মাৰ্কছ মানে কি 20টা কোৱেশ্যনৰ ভিতৰত 6টা নম্বৰ 6টা কোৱেশ্যন শুদ্ধ হলে তুমি 3 মাৰ্কছ পালা হয় 6টা কোৱেশ্যন শুদ্ধ হোৱা নাই যেনিবা তোমাৰ দুটা কোৱেশ্যন হোৱাৰ পিছত তুমি বেক কৰি দিয়া গ'ল গতিকে এই যিবিলাক প্ৰশ্ন এই প্ৰশ্নবিলাক তোমালোকৰ ছাৰৰ জৰিয়তে তোমালোকৰ যি এই ডিস্ট্ৰিক্টৰ আমাৰ মাস্টাৰ ট্ৰেইনাৰ আছে তেওঁলোকলৈকে যাব মাস্টাৰ ট্ৰেইনাৰৰ পৰা এটো নিশ্চয় সেবালৈকে যাব আৰু তাৰ পিছত সেবাই নিশ্চয় কিবা এটা বিবেচনা কৰিব গতিকে ইমান ভয় খাবলগীয়া কথা নাই আৰু এইটো পৰীক্ষামূলকভাৱে যেহেতু ছমাইলি পৰীক্ষা দিছে ইয়াৰ পিছত তোমালোকৰ যেতিয়া ইউনিট টেষ্ট হ'ব তাত দিব প্ৰি টেষ্ট হ'ব তাত দিব এই দুটা হোৱাৰ পিছত আমাৰ মেট্ৰিকৰ কাৰণে ইন্টাৰনেল এসেসমেন্ট হ'ব আৰু দুবাৰ হোৱাৰ পিছতহে সেই পৰ্যায়টো পাবগৈ গতিকে য'ত খুটি নাতি ৰৈ গ'ল এই সকলোবিলাক তোমালোকৰ পৰৱৰ্তী পৰ্যায়ত শুদ্ধ মানে সেৱাৰ ফালৰ পৰা শুদ্ধ কৰা হ'ব গতিকে ইমান ভয় খাব নালাগে তোমালোকে যাতে এইটো লৈ পঢ়া শুনাৰ কাৰণে মানে অকমান নাৰ্ভাছ ফিল নহয় পঢ়া বাদ নিদিয়া তুমি তোমালোকৰ পঢ়া কৈ থকা ইন্টাৰনেল এসেসমেন্ট হৈ থাকিব ছাৰ সকলে তোমালোকক পৰৱৰ্তী পৰ্যায়ৰ সমাধান দিব আমি আমাৰ ভিডিঅ'ৰ জৰিয়তে পৰৱৰ্তী পৰ্যায়ত তোমালোকক দিম কিন্তু তোমালোকে স্যাৰ ইন্টাৰনেল এসেসমেন্টটো ভাল নহল ফেল কৰিম নেকি এই প্ৰশ্নটো মনত নানিবা আনিলে তোমালোকৰে প্ৰব্লেম হ'ব এই কথা বাদ দি ভালদৰে পঢ়িবৰ কাৰণে চেষ্টা কৰা